মই আজি আপোনালোকৰ ওচৰলৈ এটা ইণ্টাৰেষ্টিং আৰু দৰকাৰী টপিক লৈ আহিছোঁ। বৰ্তমান কোভিড-19 চিটুৱেশ্যনটো সকলোৱে গম পাইছে, কিদৰে ফেচ কৰিব লগা হৈছে সকলোৱে। যিসকল ভাইটি ভণ্টি দাদাসকল বাহিৰলৈ কাম কৰিব গৈছিলে, অন্য ষ্টেটলৈ কাম কৰিব গৈছিল, তেওঁলোকে সকলো নিজৰ কাম হেৰুৱাই পেলাই ঘৰলৈ ঘূৰি আহিব লগা হৈছে আৰু বৰ্তমান কাম কাজ নোহোৱাকৈ ঘৰতে থাকিব লগা হৈছে। আৰু কোনো গেৰাণ্টি নাইকিয়া হৈছে যে তেওঁলোকে কেতিয়া আকৌ উভতি যাব পাৰিব, উভতি গৈ কাম কৰিব পাৰিব, তাৰ কোনো গেৰাণ্টি নাই। গতিকে মই এই ভিডিঅ'টো বনাইছোঁ তেওঁলোকৰ বাবেই, বিশেষকৈ যাতে তেওঁলোকে অসমতে নিজৰ ঘৰতে থাকি পেলাই স্বাৱলম্বী হ'ব পাৰে, কাৰো তলত কাম নকৰাকৈ নিজাকৈ কাম কৰি পেলাই ভাল এটা এমাউণ্ট ইনকাম কৰিব পাৰে প্ৰতিমাহে, য'ত তেওঁলোকে বেলেগ ষ্টেটলৈ যাব দৰকাৰ নহয়। ইয়াতে আৰামত নিজৰ ঘৰত থাকি 50,000 পৰা 1 লাখ টকা, 50,000 পৰা 1 লাখ টকা মাহিলী ইনকাম কৰিব পাৰে। তাৰ ওপৰতেই মই ভিডিঅ'টো বনাইছোঁ। আহকচোন বিতংভাৱে জানো ভিডিঅ'টোৰ বিষয়ে। হয়, মাত্ৰ 50,000 টকা ইনভেষ্ট কৰি, মাত্ৰ 50,000, গম পাইছে আজিকালি 50,000 টকাটো একো টকাই নহয়। গতিকে মই কৈছোঁ মাত্ৰ 50,000 টকা ইনভেষ্ট কৰি তেওঁলোকে নিজৰ ব্যৱসায় ষ্টাৰ্ট কৰিব পাৰে। যিহেতু মই এইটো লাইনত কৰি আছোঁ, গতিকে মই ক'ব পাৰোঁ যে মাত্ৰ 50,000 টকা ইনভেষ্ট কৰক আৰু প্ৰতিমাহে ইজিলি 50,000 পৰা 1 লাখ টকা ইনকাম কৰিব পাৰে আপোনালোকে। তো বিজনেছটো হ'ল আপোনালোকে মোবাইল ৰিপেয়াৰিঙৰ ছেটআপ নিজৰ ঘৰত বা ঘৰৰ কাষত ৰুম লৈ পেলাই বা ওচৰৰ বজাৰত ৰুম লৈ পেলাই মোবাইল ৰিপেয়াৰিঙৰ ছেটআপ এটা কৰিব পাৰে। তাৰ কাৰণে বৰ বিশেষ একো নলেজৰ দৰকাৰ নাই। আপোনালোকে অলপ চলপ ইউটিউবতো ভিডিঅ'বিলাক পাই যাব। গতিকে মোবাইল ৰিপেয়াৰিঙৰ ছেটআপ এটা আপোনালোকে ইজিলি কৰিব পাৰে। তাত আপোনালোকে মাত্ৰ 50,000 টকা ইনভেষ্ট কৰিয়েই ব্যৱসায়টো আৰম্ভ কৰিব পাৰে। তাৰ বাবে আপোনালোকে যিখিনি মেটেৰিয়েল কিনিব লাগিব তাৰ ডিটেইলছটো মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম, তাত কিমান খৰচা হ'ব। গতিকে পলম নকৰি ব্যৱসায়টো সোনকালে আৰম্ভ কৰক, যাতে আৰু তাতকৈও ইণ্টাৰেষ্টিং কথা হ'ল কি, এতিয়া বৰ্তমান এইটো চিটুৱেশ্যনত আপোনালোকৰ মোবাইল ৰিপেয়াৰিঙৰ ইমানেই কাষ্টমাৰ আহিছে যে আগৰ যিখিনি বিজনেছ হৈছিলে, এতিয়া বিশেষকৈ মই কৰি আছোঁ চিটুৱেশ্যনত আপোনালোকৰ আগতকৈ কাষ্টমাৰ দুগুণ হৈ গৈছে। গতিকে ব্যৱসায়টো আল্টিমেট দুগুণ হৈ গৈছে। গতিকে আপোনালোকৰ বিশেষ একো কাম নাই। এনেকুৱা আপোনালোকৰ ডিছপ্লে আহে, দেখিছে আজিকালি ছিংগলকৈ নাহে, কম্ব বুলি কয় ইয়াক বা ফল্ডাৰ বুলি কয়। মোবাইলৰ এনেকৈ ডিছপ্লে, আপুনি আগৰটো খুলি পেলাই এইটো সলাই দিয়ক আৰু ইজিলি আপুনি 500 পৰা 1000 টকা প্ৰতিটো কম্বত ইনকাম কৰিব পাৰে। আৰু দিনটোত যদি 5টাও যদি কম্ব আপোনালোকে লগাব পাৰে, ফিটিং কৰিব পাৰে, আপোনালোকৰ মই 500কৈ ধৰিছোঁ, 500কৈ হ'লেও 2500 টকা ইজিলি আপোনালোকে ইনকাম কৰিব পাৰিছে। আৰু আজিকালি জানে বেটাৰী চেঞ্জ কৰক, যিবিলাক ফিক্স বেটাৰী থাকে কাষ্টমাৰে নিজেই খুলি পেলাই তাক চেঞ্জ কৰিব নোৱাৰে, গতিকে দোকানলৈ আহিব। গতিকে তেওঁলোকৰ সেই বেটাৰীবিলাক চেঞ্জ কৰিব পাৰিব, সেইটো কৰিব পাৰিব। প্লাছ আপোনালোকৰ টাচপেড বেয়া হ'ল, সেইটো ৰিপেয়াৰ কৰিব পাৰিব। মাইক্ৰ'ফোন, চাৰ্জিং কানেক্টৰ, এইবোৰ ইজিলি ৰিপেয়াৰ কৰিব পাৰে। তাত বৰ বিশেষ একো আপোনালোকে জানিবলগীয়া নাথাকে। গতিকে আহক এইখিনি কৰক, কৰি পেলাই ইজিলি 50,000 পৰা 1 লাখ টকা মাহিলী ইনকাম কৰিব পাৰে। আৰু ইয়াৰ ওপৰত মই আৰু ফিউচাৰত ভাল বিতংকৈ ভিডিঅ' বনাম। যদি আপোনালোকৰ কিবা জানিব লগা থাকে, কিবা বুজিব লগা থাকে, মোক কমেণ্টত কমেণ্ট কৰিব পাৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে মোক লাইক এটা কৰি দিব। আৰু মই এতিয়াও আকৌ কৈছোঁ যে এইটোৰ বিষয়ে এইটো একচুৱেলি এটা প্ৰিলিমিনাৰী ভিডিঅ'হে মই বনাইছোঁ। ইয়াত মোৰ নিজৰ যিটো ৰিপেয়াৰিঙৰ ছেটআপ আছে এইটো মই আগলৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আজি ইয়াত অকণমান মোৰ ৰিপেয়াৰিঙৰ কাম অকণমান কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, গতিকে মই সেইটো আপোনালোকক দেখুৱাব নোৱাৰোঁ। গতিকে মই আহিবলগীয়া ভিডিঅ'ত আপোনালোকৰ মোৰ ৰিপেয়াৰিঙৰ ছেটআপটোৰ ওপৰতো মই এটা ভিডিঅ' বনাম, আপোনালোকক দেখুৱাম কি বস্তু লাগে, কেনেকৈ লাগে। আৰু মই ডেছক্ৰিপশ্যনত আপোনালোকক ব্যৱসায়টো ষ্টাৰ্ট কৰিবৰ কাৰণে কি বস্তু দৰকাৰ হ'ব, কি আহিলাৰ দৰকাৰ হ'ব, সেইখিনি মই ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে সেইখিনি চাব পাৰিব, কিমান খৰচা পৰিব। আৰু যদি কিবা পাৰ্চেছ কৰিব লগা থাকে, আপোনালোকে বিচাৰি নাপায়, মোৰ পৰা পাৰ্চেছ কৰিব পাৰিব। মই ডেছক্ৰিপশ্যনত মোৰ ডিটেইলছটো দি দিম। থেংক ইউ।